নমস্কাৰ, মই বেদান্ত কুমাৰ শৰ্মা আৰু নকৈ নোৱাৰোঁ অনুষ্ঠানত এটা বিশেষ খবৰেৰে আপোনালোকৰ সন্মুখত পুনৰবাৰ আহিছোঁ। ইজৰাইলত ভাৰতীয় যুৱক যুৱতীৰ বাবে আৰু 10,000 নতুন চাকৰিৰ বাৰ্তা লৈ ইজৰাইল চৰকাৰে ভাৰত চৰকাৰক অনুৰোধ কৰিছে। আমি সকলোৱে জানো যে ভাৰত আৰু ইজৰাইলৰ মাজত এক সু সম্পৰ্ক আছে আৰু বহু আগতেই তেওঁলোকে ঘোষণা কৰিছিল যে 1,00,000 ভাৰতীয় যুৱক যুৱতীক তেওঁলোকৰ ঠাইত মকৰল কৰিব। বোধহয় 90,000 যুৱক যুৱতীক ইতিমধ্যে মকৰল কৰিছে আৰু আকৌ নতুনকৈ 10,000 যুৱক যুৱতীক ভাৰত চৰকাৰক খুজি পঠিয়াইছে। তেওঁলোকৰ প্ৰতিমাহে দৰমহা 1,32,000 আৰু তাৰোপৰি মাহেকীয়া বনাছ হিচাপে 16,000 টকাকৈ দিয়া হ'ব। এই যুৱক যুৱতীসকলক থকা খোৱাৰ উপৰিও স্বাস্থ্য বীমা আঁচনিৰো ব্যৱস্থা কৰি দিয়া হ'ব বুলি ইজৰাইল চৰকাৰে ঘোষণা কৰিছে। ইতিমধ্যে পেলেষ্টাইনৰ যিসকল যুৱক যুৱতী আছিল তাৰে 90,000 তেওঁলোকে চাকৰিৰ পৰা অপসাৰণ কৰিছে। যদি ভাৰতীয় যুৱক যুৱতীসকল তাত মকৰল হয়, ইজৰাইল চৰকাৰৰ যি সমস্যা সেই সমস্যা দূৰ হ'ব আৰু সেইকাৰণেই ইজৰাইল চৰকাৰে ভাৰত চৰকাৰক অনুৰোধ কৰিছে আকৌ নতুনকৈ 10,000 যুৱক যুৱতী তালৈ পঠাবলৈ। মই এইকাৰণেই এই বাতৰিটো দিছোঁ, হয়তো ভাৰত চৰকাৰৰ 10,000 বা তাৰ যদি অতিৰিক্ত সংখ্যা লাগে, অসমৰ যুৱকেও নিশ্চয় ইয়াৰ প্ৰতি আগ্ৰহী হ'ব পাৰে, বহু যুৱক। সেইকাৰণেই এই খবৰটো অতি প্ৰয়োজনীয় বুলি বিবেচনা কৰিয়েই আপোনালোকৰ সন্মুখলৈ আনিছোঁ। আশা কৰিছোঁ অসমৰ যুৱক যুৱতীও ইয়াৰ প্ৰতি আগ্ৰহী হ'ব আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই ক্ষেত্ৰত ভাৰত চৰকাৰৰ সৈতে যোগাযোগ কৰি অসমৰ যুৱক যুৱতী যিসকলে ইজৰাইললৈ যাব খোজে সেইসকলৰ কাৰণে সু ব্যৱস্থা কৰি দিব। ধন্যবাদ।